नमस्कार बंधु बान्धवी सकल, आजि मय आपोनालोकर लगत आलोचना करिम एई बस्तु घरत राखिले महादेव खूब प्रसन्न हय फल दुई हात भरि आशीर्वाद दिए। गतिके इयार बिषये जदि सबिशेष जानिब बिचारे तेन्ते आहक प्रथमे भिडिओटि आरम्भ करि लओ। बन्धु सकल, एने बस्तु घरत राखिले बाबा भोलानाथ खूबेई प्रसन्न हय। बाबा भोलानाथर कृपा दृष्टि आपोनर ऊपरत थाकिले आपोनर जीवन सलनि हबलै बेसि समय नेलागे। इमानै नहय, आनर कुदृष्टि कुप्रभावे आपोनर कोनो क्षति करिब नोवारे, जार फलत आपोनर स्वाभाविक जीवन सुख ओ शान्तिमय हब। गतिके बाबा भोलानाथर पूजा अर्चना करार उपरिओ जदि एने केइटामान बस्तु घरत आनि राखिब पारे तेन्ते ग्रहर दुख आतरि जाय, लगते शनि दुख दूर हय। इयार उपरिओ भगवान भोलानाथर आशीर्वादत जिकोनो विपद हुवार आशंका कमि जाय, अर्थनैतिक उन्नति घटे, परिवारत अशांति मनोमालिन्य आदि घटार आशंका कमि जाय। এই বস্তুকেইটা ঘৰত ৰাখিলে ঘৰলৈ মহাদেৱ শিৱৰ আগমন ঘটে তথা তেওঁ সন্তুষ্ট হয় আৰু আশীৰ্বাদ প্ৰদান কৰে। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে ৰুদ্ৰাক্ষমালা। মানা হয় যে মহাদেৱৰ চকুৰ পানীৰ পৰাই ৰুদ্ৰাক্ষৰ জন্ম হৈছিল। গতিকে এই প্ৰাকৃতিক উপাদানটি পূজাগৃহত থাকিলে মহাদেৱৰ আশীৰ্বাদৰ পৰা বঞ্চিত হোৱাৰ আশংকা একেবাৰেই কমি যায়। বন্ধুসকল, দুই নম্বৰতে হৈছে ছাই বা ভস্ম। দেৱাদিদেৱৰ গোটেই শৰীৰ ছাইৰে ঢকা থাকে, গতিকে শিৱভক্ত সন্ন্যাসীসকলৰো শৰীৰত ভস্ম তথা ছাই লাগি থাকে। আপুনি যদি মহাদেৱ শিৱৰ আশীৰ্বাদ পাব বিচাৰে তেন্তে ঘৰত মহাদেৱৰ ফটো বা মূৰ্তিৰ সন্মুখত আপুনি অলপ ভস্ম অৱশ্যেই ৰাখিব পাৰে। বন্ধুসকল, তিনি নম্বৰতে হৈছে গংগা জল। এই পবিত্ৰ গংগা ধৰাধামলৈ নামি আহিছিল মহাদেৱ শিৱৰ জৰিয়তে। গতিকে প্ৰত্যেক দিনে অলপ গংগা জল লৈ মহাদেৱৰ ফটো বা মূৰ্তি পৰিষ্কাৰ কৰি মহাদেৱৰ আৰাধনা কৰিলে মহাদেৱ খুব প্ৰসন্ন হয়। বন্ধুসকল, চাৰি নম্বৰতে হৈছে ত্ৰিশূল। এই ত্ৰিশূল যদি ঘৰলৈ আনিব পাৰে তেন্তে আপুনি হ'ব সৌভাগ্যৰ অধিকাৰী। এই দেৱাদিদেৱৰ ত্ৰিশূল যদি ঘৰত আনি ৰখা হয় তেন্তে চৰম সাফল্য লাভ কৰাত আপোনাৰ সময় নালাগিব। কিন্তু মনত ৰাখিব, এই ত্ৰিশূল যাতে তামৰ বা ৰূপৰ হয়। এনে ত্ৰিশূলে ঘৰলৈ শুভ শক্তিক আকৰ্ষণ কৰে। বন্ধুসকল, পাঁচ নম্বৰতে হৈছে তামৰ পাত্ৰ। মান্যতাৰ অনুসৰি যদি ঘৰত তামৰ পাত্ৰত পানী ভৰাই পূজাঘৰত ৰখা হয় তেতিয়া প্ৰভু ভোলানাথৰ আশীৰ্বাদ পোৱা যায়। লগতে গোটেই ঘৰখনৰ পৰিৱেশ ইমানেই সুন্দৰ হয় যে প্ৰতিজন সদস্যৰে উন্নতি হ'বলৈ বেছি সময় নালাগে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, লগতে মহাদেৱ শিৱৰ যদি অশেষ কৃপা দৃষ্টি আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ ওপৰত সৰ্বদাই বৰ্তি থকাটো বিচাৰে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখক হৰ হৰ মহাদেৱ, জয় ভোলানাথ, জয় শিৱ শংকৰ, জয় মহাকাল।